সাংস্কৃতিক তথা শৈক্ষিক নগরী যোৰহাট চহৰত নকৈ সংযোজন ঘটিল এখনি পাট মুগা কাপোৰৰ বিপণী নকৈনা চিল্ক হাউচ, য'ত পোৱা যাব আপোনালোকৰ মন পচন্দৰ হাতযোৰা উচিত মানদণ্ডত আৰু উচিত মূল্যত। গতিকে আজিয়ে আহক আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠান নকৈনালৈ আৰু লৈ যাওক আপোনাৰ মন পচন্দৰ সাজযোৰা। আমাৰ ঠিকনা নকৈনা চিল্ক হাউচ, ছুপাৰ মাৰ্কেট, গড়ালি, যোৰহাট। আমাৰ যোগাযোগৰ ফোন নম্বৰটো হৈছে 7002808014। নমস্কাৰ, নিউজ ষ্টাৰ সমক দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই অনুপম বৰা। মাজুলীত নিশা ধুমুহাৰ তাণ্ডৱ, ৰাজগুৰুবাৰী, শুকুনামুখ, পতিয়া অঞ্চলত কেইবাটাও বাসগৃহ ধুমুহাৰ ফলত সম্পূৰ্ণৰূপে ভাগি পৰে। নিউজ ষ্টাৰৰ এক বিশেষ প্ৰতিবেদন। মাজুলীত নিশা ধুমুহাৰ তাণ্ডৱ, ৰাজগুৰুবাৰী, শুকুনামুখ, পতিয়া অঞ্চলত বিস্তৰ ক্ষতি, কেইবাটাও বাসগৃহ ধুমুহাৰ ফলত সম্পূৰ্ণৰূপে ভাঙি পৰে। আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো ব্যক্তি। ৰেগাম নামৰ এটা মহিলাৰ বোৱা কটা প্ৰতিষ্ঠানৰো বিস্তৰ ক্ষতি হয়। নিশা ৰাজচক্ৰ বিষয়ে পৰিদৰ্শন কৰে সমগ্ৰ অঞ্চল। উপস্থিত হৈছে বিধায়ক ভুৱন গাম। এইটো ধুমুৱাতে নকৰে চাগে, বা আমৰণি বুলি কয় নেকি, এনেকুৱাকৈ আহিছে। কোনোতো চবেইতো ভিতৰতে থাকে, মানুহবোৰ গমটো পোৱা নাই ক'ত কি হৈছে। কিন্তু আমিতো আমাৰ ইখন ঘৰত আছিলোঁ, এইটো ইণ্ডাষ্ট্ৰীহে। যেতিয়া ওপৰৰ চালকেইটা উৰুৱাই নিছে তেতিয়া চিঞৰ বাকৰ কৰিছোঁ, অকণমান পাছতেহে গম পাইছোঁ এইখন এনেকুৱা হৈ গৈছে। তাৰপৰা দেখা গৈছে যে আমাৰ এইটো ছাইডত যিমানকেইটা ঘৰ আছে কাৰোতো এতিয়া ভাল হৈ থকা নাই। আমাৰ ইণ্ডাষ্ট্ৰী আৰু আশে পাশে যিমানবোৰ ঘৰ আছে একেলগতেই শেষ হৈছে। আৰু এইখিনিতে আমাৰ তিনিঘৰ নে দুঘৰ এৰি স্কুল ঘৰখনে এৰি বিপুল পায়েং বুলি যিজন বিপিন পায়েং বুলি, তেওঁতো একেবাৰে তলতে পৰি আছিলেগৈ। আকৌ যিটো ছাদ একবাৰ হাৱা অহা পাছতে তেওঁ উঠি আহিব পাৰিছিলে। যদি সেইবোৰ ঘৰ এনেকুৱা সাধাৰণ ঘৰ নহয়, যদি শ্বৰ্ট ডালাই ঘৰ হোৱা হ'লে কালিতো চাগে বহুত মানুহৰ প্ৰাণহানি হ'লহেঁতেন। আমাৰতো এতিয়া আপোনালোকে নিজে দেখিছে, আমাৰ এখন এখন আলতটো 35-45,000 মানে শাল হয়। আৰু এতিয়াতো পাঁচখন শালতে আমাৰ কাপোৰ বৈ আছিলে, এখন এখন শালতো আমাৰ ধৰ আপোনাৰ 3,000-4,000 ইমান মেটেৰিয়েল সোমাই আছে, সেই গোটেইখিনি এতিয়া বিনষ্ট। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট, নিউজ নাও।